2022 আপুনি যদি নিজৰ বিজনেছৰ কাৰণে প্ৰফিটেবল ফেচবুক এড ৰান কৰিব বিচাৰিছে তেতিয়াহ'লে আমি ফেচবুকৰ ৰিটাৰ্গেটিং এড চলাব লাগিব হয় মেক্সিমাম ROS অৰ্থাৎ ৰিটাৰ্ণ অন এড স্পেণ্ড পোৱা যায় ৰিটাৰ্গেটিং এডত এতিয়া দুটা ধৰণৰ এড থাকে এটা হ'ল কোল্ড অডিয়েন্সক দেখুৱা এড যাক আমি কোল্ড টাৰ্গেটিং বুলি কওঁ মানে প্ৰথমবাৰৰ কাৰণে যেতিয়া এড চলাওঁ তাক কোল্ড টাৰ্গেটিং বুলি কওঁ আৰু যেতিয়া সেই কোল্ড টাৰ্গেটিঙত আমি এড চলাওঁ তেতিয়া কিছুমানে ভিডিঅ' চাব কিছুমানে পেজত যাব পেজত গৈ এড টু কাৰ্ট কৰিব এড টু কাৰ্ট কৰি বাই নকৰিব সেই বাই নকৰা মানুহখিনি অথবা বাই কৰাৰ পিছতো যেতিয়া আমি পুনৰ এড চলাওঁ ফেচবুকক তাক কয় ৰিটাৰ্গেটিং এডত মেক্সিমাম ROAS পোৱা যায় অৰ্থাৎ কনভাৰ্জন বেছি ভাল হয় কাৰণ তেওঁলোকৰ এংগেজ কৰিছে আমাৰ আগতে আমাৰ লগত কিবা বেলেগ ধৰণে আমাৰ লগত এংগেজ কৰিছে আমাৰ লগত আমাক ট্ৰাষ্ট কৰিছে তাৰ পিছত আমি পুনৰ এড চলাইছো সেইটো কাৰণে ৰিজাল্টটো ভাল হয় গতিকে 2022 যদি আপুনি প্ৰফিটেবল এড চলাব বিচাৰিছে ফেচবুক এড চলাব বিচাৰিছে তেতিয়াহ'লে আমি ৰিটাৰ্গেটিং এডটোৰ ওপৰত ফ'কাছ কৰিব লাগিব এতিয়া ৰিটাৰ্গেটিং এড বেলেগ ধৰণৰ আছে ফেচবুকত ৰিটাৰ্গেটিং এড দুটা ধৰণৰ ভাগ কৰিব পাৰে এটা হৈছে ইনসাইড ফেচবুক এটা হৈছে আউটসাইড ফেচবুক ইনসাইড ফেচবুক মানে হৈছে আপোনাৰ কিছুমান এক্টিভিটি হ'ব ফেচবুকৰ ভিতৰত ফৰ এক্সাম্পল আপোনাৰ কোনোবাই এডটো চলালে এডত আপোনাৰ ভিডিঅ'টো চালে ভিডিঅ'টো ক'ত চাইছে ফেচবুকৰ ভিতৰত আপোনাৰ পেজত গৈছে পেজত এংগেজ কৰিছে ক'ত হৈছে ফেচবুকৰ ভিতৰত ইনষ্টাগ্ৰামৰ পেজত গৈছে ইনষ্টাগ্ৰামৰ বিজনেছ একাউণ্টত চাইছে সেইটো পেজৰ ভিতৰত লিড ফৰ্মখন ফেচবুকৰ যোনটো লিড জেনেৰেশ্যন ফৰ্ম থাকে সেই ফৰ্মখন ফিল আপ কৰিছে অথবা ফৰ্মখনত ভিজিট কৰিছে এইটো হৈছে ফেচবুকৰ ভিতৰত আপোনাৰ ফেচবুকৰ ইভেণ্ট থাকে ইভেণ্টবোৰত এংগেজ কৰিছে গতিকে এইবোৰ সকলো হৈছে ফেচবুকৰ ভিতৰত যেতিয়া সেই ফেচবুকৰ ইনসাইড ফেচবুকত আমি যোনটো এক্টিভিটি কৰে আমাৰ অডিয়েন্সে তেওঁলোকক যদি পুনৰ টাৰ্গেট কৰোঁ তেওঁ আমি ৰিটাৰ্গেটিং বুলি কওঁ ইনসাইড ফেচবুক ৰিটাৰ্গেটিং অৰ্থাৎ ফেচবুকৰ ভিতৰত যোনটো এংগেজমেণ্ট হৈছে তাক পুনৰ আমি ৰিটাৰ্গেটিং চলাইছোঁ আন এটা হৈছে আউটসাইড ফেচবুক অৰ্থাৎ আমাৰ পেজত আমাৰ এডটো ক্লিক কৰি পেলাই ফেচবুকৰ পৰা ওলাই পেলাই আমাৰ ৱেবছাইটত গ'ল অথবা আমাৰ এপত গ'ল তেতিয়া এইটো হ'ল এপছটো বা ৱেবছাইটটো হৈ গ'ল আউটসাইড ফেচবুক অৰ্থাৎ ফেচবুকৰ বাহিৰত এই ফেচবুকৰ বাহিৰত যদি এক্টিভিটিবোৰ ট্ৰেক কৰিব লগা হয় তেতিয়াহ'লে আমাৰ এটা পিক্সেল কোড থাকে ফেচবুকৰ এটা কোড থাকে সেই কোডটো আমি ৱেবছাইটৰ হেডাৰত লগাব লাগিব নহবা এপত লগাব লাগিব আমি টেগ মেনেজাৰৰ দ্বাৰা লগাব পাৰোঁ নহবা আমি ডাইৰেক্টলি ৱেবছাইটত লগাব পাৰোঁ যাৰ দ্বাৰা আমাৰ গোটেইখিনি ট্ৰেকিং কৰা ষ্টাৰ্ট কৰে ফেচবুকে ইনসাইড ফেচবুকটো গোটেইখিনি ট্ৰেক কৰে আউটসাইড ফেচবুক ট্ৰেক কৰিব হ'লে আমি ফেচবুক পিক্সেল লগাব লাগিব আমাৰ ৱেবছাইট নহবা এপত অথবা আমি গতিকে এইকেইটা হৈ গ'ল আউটসাইড ফেচবুক টাৰ্গেটিং এতিয়া আন এটা হৈ গ'ল ৰিটাৰ্গেটিঙৰ বেলেগ ব্ৰেকেট থাকে অৰ্থাৎ আমি ভিডিঅ' এংগেজমেণ্টৰ বেলেগ ব্ৰেকেট থাকিব ভিডিঅ' এংগেজমেণ্ট 25% ভিডিঅ' কোনে চাইছে থ্ৰু প্লে কোনে কৰিছে 50% ভিডিঅ' চোৱা অডিয়েন্সক আমি দেখাব পাৰোঁ 75% ভিডিঅ' চোৱা অডিয়েন্সক দেখাব পাৰোঁ 100% চোৱা অডিয়েন্সকো আমি দেখাব পাৰোঁ আন টাইমিঙৰ ওপৰতো দেখাব পাৰোঁ মানে 30 ডেজৰ এংগেজমেণ্ট 30 ডেজৰ অডিয়েন্স বনাব পাৰোঁ 180 ডেজৰলৈকে ৱেবছাইটৰ কাৰণে 180 ডেজৰ কাৰণেলৈকে বনাব পাৰোঁ আৰু ইনসাইড ফেচবুক যোনটো এংগেজমেণ্ট হয় তাক আমি এক বছৰৰ কাৰণে 365 ডেজৰলৈকে আমি এটা টাইম ব্ৰেকেটত আমি বনাব পাৰোঁ অডিয়েন্স 30 ডেজৰ পৰা আমি 7 দিনতো বনাব পাৰোঁ 365 ডেজলৈকে বনাব পাৰোঁ আৰু টাইমিং এটা হ'ল টাইম কিমান টাইম কেইবাৰ আহিছে ধৰক এটা আপোনাৰ পেজত দুবাৰ ভিজিট কৰিছে নাম্বাৰ অফ টাইমৰ ওপৰতো আমি ৰিটাৰ্গেট কৰিব পাৰোঁ নাম্বাৰ অফ ভিডিঅ' এংগেজমেণ্ট কৰিব পাৰোঁ টাইমিঙৰ ওপৰত কৰিব পাৰোঁ কেইবাৰ আহিছে কিমান টাইম আছে সেইবোৰ ওপৰতো আমি ৰিটাৰ্গেট কৰিব পাৰোঁ বেলেগ অডিয়েন্স বনাব পাৰোঁ আৰু আমি পুনৰ ৰিটাৰ্গেট কৰিব পাৰোঁ গতিকে আপুনি যদি 2022 এটা প্ৰফিটেবল ফেচবুক এড ৰান কৰি নিজৰ বিজনেছটো গ্ৰ' কৰিব বিচাৰিছে তেতিয়াহ'লে বেলেগ আপুনি এনেকৈ ধৰণে ৰিটাৰ্গেটিং চলাব পাৰে বেলেগ ব্ৰেকেটত বেলেগ ধৰণে চাই পেলাই আপুনি টেষ্ট কৰিব পাৰে আৰু কোনটোত ভাল ৰিজাল্ট দিছে সেইটো চাব পাৰে আৰু সেইটো পুনৰ স্কেল কৰিব পাৰে গতিকে এইটোৱে আছিলে ৰিটাৰ্গেটিঙৰ বেলেগ ধৰণৰ আপোনাৰ ফৰ্মেটবোৰ আমি আজি ভিডিঅ'টোত শিকিলোঁ আৰু যদি আপুনি নিজৰ বিজনেছটো গ্ৰ' কৰিব বিচাৰিছে 2022 তেতিয়াহ'লে ডিজিটেল মাৰ্কেটিঙৰ দ্বাৰা আপুনি ইউজ কৰাটো অত্যন্ত প্ৰয়োজনীয় কাৰণ উইদাউট ডিজিটেল মাৰ্কেটিং উইদাউট ফেচবুক এড আপুনি নিজৰ বিজনেছ 2020 গ্ৰ' কৰিব নোৱাৰিব গতিকে যদি আপুনি যিকোনো কনচালটেশ্যন পাব বিচাৰিছে ফ্ৰী কনচালটেশ্যন কল মোৰ লগত বুক কৰিব পাৰে 9854683830 এই নাম্বাৰটোত হোৱাটছআপ কৰিব পাৰে নহবা কল কৰিব পাৰে আৰু মোৰ লগত এটা ফ্ৰী কনচালটেশ্যন কল বুক কৰিব পাৰে মোৰ নাম ৰূপম শৰ্মা মই এজন ডিজিটেল মাৰ্কেটাৰ আৰু চেলছ ফানেল এক্সপাৰ্ট ধন্যবাদ